আজি এদিনীয়া কাৰ্যসূচীৰে বঙাইগাঁৱৰ জিলা পুথিভঁৰালত অসম পেট্ৰলিয়াম মজদুৰ ইউনিয়নৰ 16তম অধিৱেশন অনুষ্ঠিত হৈছে। এই অধিৱেশন আমাৰ 3 বছৰৰ মূৰে মূৰে হয়, কিন্তু যোৱা সময়ত কা আন্দোলনৰ হেঁচা আৰু লগে লগে কোভিড পৰিস্থিতিৰ কাৰণে আমি আমাৰ সন্মিলন কৰিব পৰা নাছিলোঁ আৰু এইবছৰ এইটো 62 কনফাৰেন্স অনুষ্ঠিত হৈছে। যথেষ্ট উৎসাহ উদ্দীপনাৰে এই সন্মিলন আৰম্ভ হৈছে আৰু এতিয়ালৈকে হোৱা সন্মিলনৰ ভিতৰত ভাল সন্মিলন, ডিচিপ্লিন সন্মিলন অনুষ্ঠিত হৈছে। তাৰ বাবে মই বঙাইগাঁওবাসী ৰাইজলৈ আমাৰ অভিনন্দন জনাইছোঁ। আৰু লগে লগে আজিৰ এই পৰিস্থিতিত যি গোষ্ঠীগত সংঘৰ্ষ, সাম্প্ৰদায়িক মেৰুবিভাজনৰ মাজেদি শ্ৰমিক ঐক্যৰ যিটো বিনষ্ট কৰা ৰাস্তা আমাৰ দেশৰ শাসক বৰ্গসকলে কৰিছে, তাৰ সাংস্কৃতিকভাৱেও আজি তাৰ প্ৰতিৰোধৰ কাৰণে আজি ব্যৱস্থা হৈছে। ইয়াত অসম আমাৰ বিহুগীত, বড়োৰ বাগৰুম্বা বা অন্যান্য নৃত্যই ইয়াৰ পৰিৱেশ সলনি কৰি দিছে। আমি এই পৰিস্থিতিত ৰাজ্যখনৰ বা দেশৰ এক অৰ্থনৈতিক নীতিত চৰকাৰে যেনেকৈ দেশৰ সম্পদ বিক্ৰী কৰিছে, আমাৰ পেট্ৰল ইণ্ডাষ্ট্ৰীৰ ওপৰত যিটো আক্ৰমণ কৰি আছে, এই ব্যৱস্থাটোৰ প্ৰতিৰোধ আমি বিচাৰিছোঁ। আজি আমাৰ জনসাধাৰণ পেট্ৰল, ডিজেল আৰু ৰন্ধন গেছৰ অতি মূল্য বৃদ্ধিত জৰ্জৰিত। আজি অইলৰ ভিতৰুৱা সূত্ৰৰ পৰা আমি জানো, 1 লিটাৰ পেট্ৰল তৈয়াৰ কৰোঁতে চৰকাৰৰ খৰচ হয় 37.5 টকাৰ পৰা 40 টকাৰ ভিতৰত। কিন্তু সেই পেট্ৰল 1 লিটাৰৰ দাম আমি 100 টকা পৰ্যন্ত, 106 টকা পৰ্যন্ত কিনিব লগা হৈছিল, মাজতে 9 টকা চেচ কাটিছে। কিন্তু আজি পেট্ৰলৰ ইমান দাম কিয়? আমাৰ ওচৰৰ ৰাজ্যসমূহত, আমাৰ ওচৰৰ অন্য দেশবিলাকত এইবিলাকৰ পেট্ৰলৰ দাম আমাতকৈ যথেষ্ট কম, 45 টকা 55 টকাত শ্ৰীলংকা, পাকিস্তান, বাংলাদেশত তেল পায়। আমাৰ ইয়াত নাপায় এইকাৰণে যে জনসাধাৰণক জৰ্জৰিত কৰা অত্যাধিক টেক্স আমাৰ ওপৰত জাপি দিছে। আমাৰ ওপৰত এই কাষ্টমছ ডিউটি, ভেট, এক্সাইজ ডিউটি এইবিলাকৰ বাহিৰেও অন্যান্য উন্নয়নমূলক ৰোড টেক্স, অন্যান্য চাপ উপকৰ আমাৰ ওপৰত সংযোজিত হৈছে। এই সংযোজিত হোৱাৰ ফলত আজি পেট্ৰল ডিজেলৰ অত্যাধিক মূল্য বৃদ্ধি হোৱাৰ লগে লগে দেশৰ অন্যান্য খাদ্য সামগ্ৰীবিলাকৰো আৰু অন্যান্য সামগ্ৰীবিলাকৰো দাম বৃদ্ধি হৈছে। আমাৰ আজি আমি বিচাৰিছোঁ যে তেলৰ ওপৰত থকা অত্যাধিক চেচ এইবিলাক প্ৰত্যাহাৰ কৰক আৰু জনসাধাৰণক সকাহ দিয়ক, আৰু তাৰ কাৰণে আমি এটা দীৰ্ঘম্যাদী আন্দোলনত অন্যান্য শক্তিবিলাকৰ লগত ঐক্যবদ্ধভাৱে যাবৰ কাৰণে প্ৰস্তুত হৈছোঁ। আৰু লগে লগে আমাৰ পেট্ৰলিয়াম মজদুৰসকলৰ যিমানবিলাক আজি 6 বছৰ ধৰি আমি আন্দোলন কৰি আছোঁ যে আমাৰ নিম্নতম মজুৰি আমাক দিব লাগে, আমি গোটেই ভাৰতবৰ্ষত আজি যেনেকৈ আমি দাবী কৰিছোঁ সৰ্বনিম্ন মজুৰি 21,000 টকা ধাৰ্য কৰিব লাগে, সেইটো লাইনত আমি আমাৰ ৰাজ্যখনতো আন্দোলন চলাই আছোঁ। আৰু চৰকাৰে, অসম চৰকাৰ, অইল কৰ্তৃপক্ষ, ইউনিয়ন, আমি ট্ৰাই পাৰ্টিত আলোচনা হৈছে, নীতিগতভাৱে তেওঁলোকে স্বীকাৰ কৰিছে, কিন্তু যিবিলাক তেলৰ সৰবৰাহ কৰে তেওঁলোককতো সেই পইচাটো দিয়াৰ কাৰণে চৰকাৰে তেওঁলোকৰ সুবিধা বঢ়াব লাগিব। গতিকে ট্ৰেন্সপৰ্টাৰ মালিকসকল, এই সকলোকে লগাই চৰকাৰে যাতে আমাৰ যিটো মজদুৰৰ যিটো নিম্নতম মজুৰি সেইটো যাতে পায় তাৰ নিশ্চয়তা, গ্যাৰাণ্টি দিব লাগিব। এই বিষয়বিলাকে লৈ মোৰ দলটো আলোচনা। আমি ইতিমধ্যে উন্নয়নমূলক কাম কাজৰ ক্ষেত্ৰত আমি আমাৰ কাম কৰিছোঁ। আমাৰ কৰ্মীসকলক ইঞ্চুৰেঞ্চ কৰা, আমাক কৰ্মীসকলক, আমাৰ ড্ৰাইভাৰসকলক শিক্ষিত কৰাৰ কাৰণে ব্যৱস্থা কৰা, এই গোটেই কামখিনি আমি ইতিমধ্যে সংগঠিত কৰি আছোঁ। আৰু আমি আশা ৰাখিছোঁ এই সন্মিলনত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হ'ব যে নৰ্থ ইষ্ট ইণ্ডিয়া হিচাপে আমাৰ ইউনিয়নটোৰ নাম পুনৰ গঠিত হ'বলৈ গৈছে, নৰ্থ ইষ্ট পেট্ৰলিয়াম ৱৰ্কাৰ্ছ ইউনিয়ন। কাৰণ ইয়াৰ জৰিয়তে সন্মিলিতভাৱে আমাৰ মাজত বুজাবুজিৰ মাজেদি আমি গোটেই নৰ্থ ইষ্টত যাতে আমাৰ কৰ্মীসকলক আমি প্ৰটেকশ্যন দিব পাৰোঁ,
তাৰ কাৰণে এই ব্যৱস্থাটো আমি কৰিম এই সন্মিলনত। এতিয়ালৈকে আমাৰ নতুন কমিটি গঠিত হোৱা নাই, আশা ৰাখিছোঁ যে সৰ্বসন্মতিক্ৰমে কোনো বাদ বিবাদ নোহোৱাতকৈ আমাৰ এটা নিৰ্দিষ্ট কমিটি গঠিত হ'ব, 5টা বজাত আপোনালোকে খবৰ পাই যাব যে কোন নিৰ্বাচিত হৈছে। ঠিক আছে।